লাগি থাকিলে যে মাগি নাখায়, এই বাক্যহাৰি প্ৰমাণ কৰি দেখুৱাইছে ডিব্ৰুগড়ৰ এজন মেধাৱী ছাত্ৰই। এই প্ৰচুৰ মেধাসম্পন্ন ছাত্ৰগৰাকীয়ে IAT, JEE মেইনছ আৰু JEE এডভান্স, NEET, SAT আদি সৰ্বভাৰতীয় পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ হোৱাই নহয়, দেশৰ ভিতৰতো ৰেংক পাবলৈ সক্ষম হৈ নিজৰ মেধাগুণৰ পৰিচয় দিছে কৈশোৰ অৱস্থাতে। দৈনিক কঠোৰ পৰিশ্ৰম, একাগ্ৰতাৰে অনুশীলন, গভীৰভাৱে পঢ়া শুনা কৰা ডিব্ৰুগড়ৰ ছাত্ৰগৰাকীৰ নাম হৈছে জ্যোতিষ্মান দত্ত। শেহতীয়াকৈ সৰ্বভাৰতীয় পৰ্যায়ত পুনৰ উজলি উঠিছে জ্যোতিষ্মান। 2024 বৰ্ষৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত ডিব্ৰুগড়ৰ ছলব্ৰুক একাডেমীৰ পৰা বিজ্ঞান শাখাত 94.2% নম্বৰেৰে উত্তীৰ্ণ হোৱা ছাত্ৰ জ্যোতিষ্মান দত্তই পুনৰবাৰ শিক্ষানুষ্ঠানখনৰ লগতে সমগ্ৰ অসমবাসীলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। যোৱা 9 জুনত অনুষ্ঠিত হোৱা সৰ্বভাৰতীয় IAT পৰীক্ষাত অৱতীৰ্ণ হৈ জ্যোতিষ্মানে সমগ্ৰ দেশৰ ভিতৰতে চতুৰ্থ স্থান দখল কৰি বেংগালুৰুস্থিত বিশ্ব প্ৰসিদ্ধ শিক্ষানুষ্ঠান ষ্টুডেণ্টছ ইণ্ডিয়ান ইনষ্টিটিউট অৱ চায়েন্স তথা IISC অধ্যয়নৰ সুযোগ লাভ কৰিছে। ইয়াৰ পূৰ্বেও ছাত্ৰজনে এই বৰ্ষৰ JEE মেইনছ আৰু JEE এডভান্স পৰীক্ষাতো উজনি অসমৰ ভিতৰত সৰ্বোচ্চ নম্বৰ পোৱাৰ উপৰিও NEET পৰীক্ষাতো সুখ্যাতিৰে উত্তীৰ্ণ হৈছে। ডিব্ৰুগড়ৰ বিশিষ্ট চিকিৎসক ডাক্টৰ ৰাজীৱ দত্ত আৰু লাহোৱাল পলিটেকনিকৰ অধ্যাপিকা ডক্টৰ তুলিকা তামুলী দত্তৰ জ্যেষ্ঠ পুত্ৰ জ্যোতিষ্মানৰ এই বিৰল কৃতিত্বত ছলব্ৰুক একাডেমীৰ সঞ্চালক অশ্বিনী দুৱৰা, অধ্যক্ষ ৰঞ্জিত বৰুৱা আৰু সমুখ শিক্ষক শিক্ষয়িত্ৰীবৃন্দ উৎফুল্লিত হোৱাৰ লগতে ছাত্ৰজনক অভিনন্দন আৰু শুভাশীষ জ্ঞাপন কৰিছে। সাফল্যটোৰ মূল গুৰি মোৰ মা, দেউতা, মোৰ মা আৰু এই ছলব্ৰুক অনুষ্ঠানটো, আৰু লগতে মই আন আন কিতাপো পঢ়িছিলোঁ, সেই সহায় সেইটো বহুত সহায় কৰিলে। তো মানে প্ৰতিদিনে পাঠ পুথিটোত লগত সময় সময় সমানে সমানে গৈ ফুৰিছিলোঁ, এতিয়াও ঢিলাই দিয়া নাছিলোঁ, আৰু তেনেকেই মোৰ এইটো এপ পালোঁ। এইটো IIT এক্সামত মই অসম ভাৰতৰ ভিতৰত 4th ৰেংক পাইছোঁ। তাৰ উপৰি মই নানান পৰীক্ষা দিছিলোঁ, যেনেকৈ JEE মেইনছ 99.875% আৰু এডভান্সটো 14.22 পাইছিলোঁ, আৰু NEET দিছিলোঁ, তাতো 625 পাইছিলোঁ। এতিয়া ISC বেংগালোৰত মই ছিট পাওঁ বুলি এটেম্প কৰিম, এপ্লাই কৰিম, আৰু তাত মই পাৰিলে ৰিচাৰ্চৰ পিনে আগবাঢ়িব চেষ্টা কৰিম। মই তাৰ ৰিজাল্টটো পাই যথেষ্ট গৌৰৱান্বিত। আচলতে সি নিজে এটা বহুত ভাল ল'ৰা, মই আমাৰ টিচাৰসকলো কৈছোঁ। তাৰ ক্ৰেডিটৰ 90% মোৰ দেন 90% ক্ৰেডিট তাকেই মই দিওঁ, বাকী 10%হে আমি পেৰেণ্টছ আৰু টিচাৰে ভগাই লওঁ। শিকিলে সি মানুহটো বহুত নিজে ফ'কাছ, তো ফ'কাছ কাৰণে আপোনালোকে সি যি পৰীক্ষাই দিছে, বৰ্ড এক্সামতো খুব ভাল কৰিছে। বৰ্ড এক্সামৰ পিছত সি JEE মেইনছ দিলে, JEE মেইনছতো খুবেই ভাল কৰিছে, 99.9 অসমৰ ভিতৰতে সি চবতকৈ ভাল কৰিছে। তাৰপিছতে এডভান্স দিলে, এডভান্সতো খুব ভাল ৰেংক। আইজাৰ আৰু ISC পৰীক্ষাটো আমাৰ IATয়ে পাতে, IIT পৰীক্ষাটোত সিহঁতে সি তাতো 4th ৰেংক পাইছে। 4th ৰেংক পাইছে মানে সি যিকোনো এখনত ল'ব পাৰে, 7খন আইজাৰ ল'ব পাৰে বা ISCটো সি ল'ব পাৰে। আৰু এটা কথা শুনিলে আপোনালোকে আচৰিত হ'ব যে এখন এটা ইণ্টাৰনেশ্যনেল পৰীক্ষা হয় SAT, যিটো আমেৰিকাৰ যিকোনো ইউনিভাৰ্চিটিত পঢ়িবৰ কাৰণে, MIT পৰা ধৰি যিকোনো ইউনিভাৰ্চিটিত যিকোনো ছাবজেক্টত পঢ়িবৰ কাৰণে যিটো পৰীক্ষা লাগে, সেই পৰীক্ষাটোতো সি বহুত মাৰ্কছ পাইছে। সি কিমান মাৰ্কছ পাইছিলে তুমি? 1480 মাৰ্কছ পাইছিলে আউট অফ 1600। ছ' তাৰ সৰু সুৰা কিছুমান প্ৰব্লেমৰ কাৰণে বা কিবা এটা কাৰণ তাৰ যোৱা নহ'লে মানে তাৰ অলপ পাছপৰ্টৰ প্ৰব্লেম থাকিলে, গতিকে এখনো বহুত ভাল অনুষ্ঠানত সি ছিট পাইছে। আৰু সি মই জানো সি আগলৈও খুব সি ভাল বহুত ভাল কৰিব, সি ফ'কাছ। সি কোচিংটো প্ৰাইভেটকৈ, তুমি কোচিং প্ৰাইভেটকৈ লৈছিলা নেকি? অনলাইন সি লৈছিলে,
অনলাইন লৈছিলে, সি কিন্তু যিমান নিজে ফোকাস গতে তাক কোচিঙৰ কথা নাহে। আচলতে এই মানুহ যেতিয়া নিজে ফোকাস থাকে, আপুনি ডিটাৰমিনেশ্যন থাকে, ভিতৰৰ পৰা যদি আমি কিবা এটা কৰাৰ ইচ্ছা থাকে, তেতিয়াহ'লে তাত আৰু হেৰিয়াৰ কথা নাই। আৰু সি ইঞ্জিনিয়াৰিঙতে ভাল কৰিছে বুলি এইটো কথা নহয় যে সি নীটৰ পৰীক্ষাটো দিছিলে, নীটৰ পৰীক্ষাটো সি যথেষ্ট ভাল স্ক'ৰ কৰিছে। নীটত তোমাৰ কিমান আহিলে? 625 আহিছে। যিটো ল'ৰা ইঞ্জিনিয়াৰিং মেইন, সি মেডিকেলৰ পৰীক্ষাটো 625 পাইছে। চ' ভাল হ'লে আচলতে চবতে ভাল হয়, গতিকে তাৰ ভাল হোৱাটো আমি চল্ট বুকৰ গোটেই পৰিয়ালে আমি গৌৰৱ অনুভৱ কৰোঁ।